পুনৰ নতুন পোষ্ট ওলাইছে। ইয়াত অসমৰ যিকোনো ডিষ্ট্ৰিক্টৰ কেণ্ডিডেট আবেদন কৰিব পাৰিব। অফলাইন এপ্লিকেশ্যন ফৰ্ম আহিছে, অফলাইন ফৰ্ম ফিল আপ কৰি অফলাইন জমা দিব লাগিব। এই ভিডিঅ'ৰ জৰিয়তে জনাই যাব ক'ত পোষ্ট ওলাইছে, কি কি পোষ্ট ওলাইছে, কেনেকৈ এপ্লাই কৰিব লাগে, তাৰপিছত কি পাছ কেণ্ডিডেটে এপ্লাই কৰিব পাৰিব, সম্পূৰ্ণ ডিটেইলছ জনাই দিয়াব। এতিয়া জনাই দিয়াব ভেকেঞ্চি ক'ত ওলাইছে আৰু যিখন এপ্লিকেশ্যন ফৰ্ম আহিছে এই ফৰ্ম প্ৰত্যেক কেণ্ডিডেটক দিয়া হ'ব। ভিডিঅ'টো সম্পূৰ্ণ চাই থাকক। এতিয়া জনাই দিয়াব ভেকেঞ্চি ক'ত ওলাইছে। ভেকেঞ্চি ওলাইছে লখিমপুৰৰ এল জি বি ৰিজনেল ইনষ্টিটিউট অফ মেণ্টেল হেল্থ, ইয়াতে পোষ্ট ওলাইছে। এতিয়া পোষ্টৰ নাম জনাই দিয়াব। এক নম্বৰ পোষ্টৰ নাম হ'ল ৱাৰ্ড ছিষ্টাৰৰ এটা পোষ্ট ওলাইছে। দুই নম্বৰ পোষ্টৰ নাম হ'ল ষ্টাফ নাৰ্ছৰ চাৰিটা পোষ্ট ওলাইছে। আৰু ইয়াতে উল্লেখ কৰিছে তিনি নম্বৰ পোষ্টৰ নাম হ'ল মেকানিক বইলাৰ। চাৰি নম্বৰ পোষ্ট হ'ল লণ্ড্ৰী চুপাৰভাইজাৰ, পাম অপাৰেটৰ। পাঁচ নম্বৰ পোষ্টৰ নাম হ'ল পাম অপাৰেটৰ এটা পোষ্ট ওলাইছে, লণ্ড্ৰী চুপাৰভাইজাৰৰ এটা পোষ্ট ওলাইছে। এতিয়া জনাই দিয়াব এইবিলাক পোষ্টত আবেদন কৰিবলৈ প্ৰাৰ্থীৰ বয়স কিমান হ'ব লাগিব। ৱাৰ্ড ছিষ্টাৰ এই পোষ্টত আবেদন কৰিবলৈ 35ৰ যাতে ওপৰত নহয়, তাৰপিছত ষ্টাফ নাৰ্ছ এই পোষ্টত আবেদন কৰিবলৈ 35ৰ যাতে ওপৰত নহয়, তলত হ'লে পাৰিব কেণ্ডিডেট। তাৰপিছত মেকানিক বইলাৰ এই পোষ্টত আবেদন কৰিবলৈ যাতে 30 বছৰ ওপৰত নহয়। তাৰপিছত লণ্ড্ৰী চুপাৰভাইজাৰ এই পোষ্টত আবেদন কৰিবলৈ 30 বছৰ যাতে ওপৰত নহয়। পাম অপাৰেটৰ এই পোষ্টত আবেদন কৰিবলৈ কেণ্ডিডেটৰ 30 বছৰৰ ভিতৰত হ'ব লাগিব। এতিয়া জনাই দিয়াব পোষ্টত আবেদন কৰিবলৈ কি পাছ কৰা হ'ব লাগিব। ৱাৰ্ড ছিষ্টাৰ, এক নম্বৰ পোষ্টৰ নাম আছিল ৱাৰ্ড ছিষ্টাৰ। এই ৱাৰ্ড ছিষ্টাৰ পোষ্টত আবেদন কৰিবলৈ এইচ এছ পাছ কৰা হ'ব লাগিব, লগতে জি এন এম বা বি এছ চি নাৰ্ছিং কোৰ্ছ কমপ্লিট কৰাও হ'ব লাগিব। যদি কেণ্ডিডেট অনলি এইচ এছ পাছ কৰিছে তেতিয়াহ'লে কিন্তু নোৱাৰিব, এইচ এছ পাছ কৰাও হ'ব লাগিব। বা জি এন এম নাৰ্ছিং যদি কোৰ্ছ কমপ্লিট কৰিছে বা যদি বি এছ চি নাৰ্ছিং কোৰ্ছ কমপ্লিট কৰিছে তেতিয়াহ'লে ইলিজিবল হ'ব। লগতে ইয়াতে উল্লেখ কৰিছে 5 বছৰৰ মিনিমাম অভিজ্ঞতা বিচাৰিছে 100 বেৰেড চৰকাৰী হস্পিটেলৰ। ইয়াতে কিন্তু ফ্ৰেছাৰ কেণ্ডিডেট এপ্লাই কৰিব নোৱাৰিব কাৰণ ইয়াতে 5 বছৰ মিনিমাম অভিজ্ঞতা বিচাৰিছে। দুই নম্বৰ পোষ্টৰ নাম আছিল ষ্টাফ নাৰ্ছ, চাৰিটা পোষ্ট আছিল। ষ্টাফ নাৰ্ছ এই পোষ্টত আবেদন কৰিবলৈ এইচ এছ পাছ কৰা হ'ব লাগিব, লগতে কৈছে যে জি এন এম বা বি এছ চি নাৰ্ছিং কোৰ্ছ কৰা কেণ্ডিডেটে এপ্লাই কৰিব পাৰিব। ষ্টাফ নাৰ্ছ এই পোষ্টত কিন্তু ফ্ৰেছাৰ কেণ্ডিডেট এপ্লাই কৰিব পাৰিব, যদি জি এন এম পাছ কৰিছে বা বি এছ চি নাৰ্ছিং কোৰ্ছ কমপ্লিট কৰিছে এপ্লাই কৰিব পাৰিব। লণ্ড্ৰী চুপাৰভাইজাৰ এই পোষ্টত আবেদন কৰিবলৈ এইচ এছ পাছ কৰা হ'ব লাগিব। তাৰপিছত দুই নম্বৰ বিচাৰিছে ডিপ্ল'মা ইন লণ্ড্ৰী টেকন'লজি বা মেকানিকেল ইঞ্জিনিয়াৰিং যদি কোৰ্ছ কৰিছে এপ্লাই কৰিব পাৰিব, অনলি 12 পাছ কেণ্ডিডেট কিন্তু নোৱাৰিব। তাৰপিছত নেক্সট পোষ্টৰ নাম আছিল পাম অপাৰেটৰ এই পোষ্টত আবেদন কৰিবলৈ আই টি আই পাছ কৰা হ'ব লাগিব, লগতে মেট্ৰিক পাছ কৰা হ'ব লাগিব। এই এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰিবলৈ 100 ড্ৰাফ্ট কৰিব লাগিব, বেংক ড্ৰাফ্ট কৰিব লাগিব। ইয়াতে উল্লেখ কৰিছে যিসকল কেণ্ডিডেট এছ চি বা এছ টি বা ওমেন কেণ্ডিডেট সেইসকল কেণ্ডিডেটৰ এপ্লিকেশ্যন ফি দিব নালাগে। ডিমাণ্ড ড্ৰাফ্ট কৰিব লাগিব, ইয়াতে ফেভাৰটো লিখিব দিছে, যিখন মানে ড্ৰাফ্ট আছে সেই ড্ৰাফ্টত লিখিব লাগিব ফেভাৰ অফ দ্য ডাইৰেক্টৰ এল জি বি আৰ আই এম এইচ, এইটো লিখিব লাগিব তেজপুৰ, এনেকৈ লিখিব লাগিব ড্ৰাফ্টত। তাৰপিছত যেতিয়া কেণ্ডিডেটৰ ড্ৰাফ্ট হ'ব তাৰপিছত যিবিলাক প্ৰমাণপত্ৰ আছে সেইবিলাক ছেল্ফ এটেষ্টেড কৰি, তাৰপিছত পাছপোৰ্ট ছাইজ ফটো দিব লাগিব ফৰ্মত, তাৰপিছত পঠাই দিব লাগিব। ইয়াতে এড্ৰেছটো উল্লেখ কৰিছে ডেপুটি ডাইৰেক্টৰ এল জি বি আৰ আই এম এইচ তেজপুৰ 784001, এই এড্ৰেছত পঠাই দিব লাগিব। লাষ্ট ডেট হ'ল জুন মাহৰ বিছ তাৰিখৰ ভিতৰত দিব দিছে জমা। তাৰপিছত ইয়াতে উল্লেখ কৰিছে যিটো ইনভলভ হ'ব, অৰ্থাৎ আমি খাম বুলি কওঁ সেই খামৰ ওপৰত কিন্তু লিখিব লাগিব এপ্লিকেশ্যন ফৰ দ্য পোষ্ট অফ, মানে কি পোষ্টত এপ্লাই কৰিব সেই পোষ্টৰ নাম লিখি দিব লাগিব। এতিয়া এপ্লিকেশ্যন ফৰ্ম আৰু এই বিজ্ঞাপনটো ডাউনলোড কৰিবলৈ কাম কৰিব লাগিব। এই ফিডে ডেছক্ৰিপশ্যন বক্সত লিংক দিয়া আছে, লিংকত ক্লিক কৰি এপ্লিকেশ্যন ফৰ্ম ডাউনলোড কৰিব পাৰিব, লগতে বিজ্ঞাপনটো ডাউনলোড কৰিব পাৰিব। এতিয়া কাম কৰক, এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত লিংক দিছোঁ, লিংকত ক্লিক কৰি এবাৰ ডাউনলোড কৰক, ডাউনলোড কৰি চেক কৰক।
যদি ভিডিওটি ভাল লাগিছে লাইক করব শেয়ার করব আর যদি চ্যানেলটি সাবস্ক্রাইব করা নাই সাবস্ক্রাইব করক।